হাইস্কুল শিক্ষান্তৰ পৰীক্ষাৰ ফলাফল ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু মই যি পাঁচটা স্থান ইতিমধ্যে লাভ কৰিছে তাৰ বেদান্ত চৌধুৰী এগৰাকী আৰু এইগৰাকীৰ ঘৰ হৈছে বজালীৰ ভৱানীপুৰ হৰিপুৰত আৰু হৰিপুৰৰ গৃহত মই উপস্থিত আছোঁ এক উৎসৱমুখৰ পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে বেদান্তৰ ঘৰত আৰু বেদান্ত চৌধুৰীৰ সৈতে মই কথা পাতিব বিচাৰিছোঁ যিহেতু এইবাৰ আজি আজি যিহেতু ফলাফল ঘোষণা কৰা হ'ল কেনেকুৱা লাগিছে ফোন কথা বহুত ভাল লাগিছে ইমানলৈকে আশা কৰা নাছিলোঁ তৃতীয় স্থান পাম বুলি আৰু শুনি আছিলোঁ কি এইবাৰ স্থানবোৰ নাইকিয়া কৰিছে কিন্তু তাৰপিছত এতিয়া টিভিত দেখিলোঁ প প্ৰথমতে বিশ্বাস হোৱা নাছিল তাৰপিছত চাৰে দহটা পিছত যেতিয়া আছো অফিচিয়েলি ৱেবচাইটবোৰ খোলা খালা তাৰপিছত তাতে ৰ'ল নাম্বাৰবোৰ মাৰি তাৰপিছত চিয়'ৰ হ'লোঁ যে হৈ দিয়ক কিমান পাৰ্চেণ্টেজ ফাইভ এইট্টি এইট পাইছোঁ যিহেতু টুৱেল্ভ মাৰ্কচ নাইণ্টি এইট পাৰ্চেণ্ট হৈছে নাইণ্টি এইট এই এনেকুৱা ফল মানে ভাল ফল হ'ব বুলি ভাবিছোঁ জানো সকলোৰে সকলো ছাত্ৰ ছাত্ৰীয়ে আশাৰ কামৰ বুলিয়েই নহয় স্থান প্ৰাপ্তিৰ আশা আছিল কিন্তু ইমানলৈকে ভবা নাছিলোঁ কিন্তু এতিয়া বহুত ভাল লাগিছে যেতিয়া যিহেতু যিহেতু ষ্টেণ্ড এইবাৰ নাছিলে মাত্ৰ পাঁচজনক দিয়া হৈছে ৰেংক গতিকে কেনেকুৱা অনুভৱ হৈছে বা এইটো এইটো এইযোৰ ব্যৱস্থা উঠাই দিয়া হৈছে এইটো সন্দৰ্ভত কি পোনপ্ৰথমতে ত' ষ্টেণ্ড নাইকিয়া বুলি ভাবিছিলোঁ পাঁচটা স্থানো দিব বুলি ভবা নাছিলোঁ তাৰপিছত নিউজত চোৱাৰ পিছতে গম পালোঁ কি পাঁচটা পাঁচটা ষ্টেণ্ড দিয়া হৈছে এতিয়াও বহুত ভাল লাগিছে সকলোৰে পৰাই ফোন আহিছে সকলোৰে আশা এটা থাকে কি এনে আজি আশাটো পূৰণ হ'ল এইটো মোৰ গোটেই জীৱন ইতিমধ্যে থাকিব এতিয়া স্কুলৰ পৰা কেনেধৰণৰ অধ্যয়ন কৰিছে স্কুলত প্ৰথমতে আমাৰ টিচাৰ পৰা স্কুল কহৰাত বাৰ বছৰ সেইখনতে কৰি আহিছোঁ আৰু যিহেতু বাৰ বছৰ কৰিছোঁ সেইবাবে এটা এটেচমেণ্ট হৈ গৈছে স্কুলখনৰ বাবে স্কুলৰ ইমান বছৰ শিকিলোঁ কলেজ হোৱাৰ সময়ত যদি কিবা এটা স্কুল স্কুলখনৰ কাৰণে কৰি যাব পাৰোঁ তেতিয়া মোৰো ভাল লাগিব আৰু সেয়ে আৰু টিচাৰ্ছবোৰৰ পৰা যথেষ্টখিনি সহায় পাইছিলোঁ কিমান ঘণ্টাকৈ অধ্যয়ন কৰিছিলা বা কিবা সময় আছিল নেকি নিৰ্ধাৰিত সময় নিৰ্ধাৰিত সময় বুলি ক'বলৈ গ'লে কেতিয়াও সেনেভাৱে গণি চোৱা নাই কিমান সময় অধ্যয়ন কৰিছোঁ নৰ্মেল সাধাৰণ ছাত্ৰ যেনেদৰে পোৱা উঠি ৰাতি সেনে সেনেদৰেই কৰিছিলোঁ অধ্যয়ন বিশেষ ষ্টেণ্ড যিটো আছে সেইটো উঠাই দিয়া হৈছে তুমি কি ভাবা এইটো উঠাই দিয়া ভাল হৈছে নে পোনপ্ৰথমতেতো যেতিয়া স্থান উঠাই দিছিল তেতিয়া বিশেষভাৱে মই বেছি বিশেষ ভবা নাছিলোঁ কাৰণ পাৰ্চেণ্টেজটোৰ ওপৰত বেছি যিবোৰ বেলেগ ইনষ্টিটিউটবোৰতো এডমিশ্যন ল'ব পাৰ্চেণ্টেজৰ বেছি গুৰুত্ব দিয়া যায় সেই পাৰ্চেণ্টেজটোৰ ওপৰত গুৰুত্ব দিলেই হ'ল ষ্টেণ্ডটো পিছৰ কথা কি ভৱিষ্যত কি কৰিবা ভৱিষ্যত এতিয়ালৈকে জে ডাব্লি দিম বুলি ভাবিছোঁ কিন্তু পৰীক্ষাবোৰ টাফ সেইবাবে আগলৈকে দেখা দেখা যাব কি হয় যোৱাকালি যিটো শিক্ষামন্ত্ৰীয়ে টুইট কৰিছিলে যে তেওঁালি ৰাতিটো ভাবিছিলোঁ কি আজি ৰিজাল্ট নিদিয়ে কাৰণ পোনপ্ৰথমতে আজি এনেও কিবা সতি বন্ধ বুলি শুনিছোঁ সকলো কাৰ্যালয় সেইবাবে আজি নিদিয়ে বুলি ভাবিছিলোঁ কিন্তু ৰাতিপুৱা বিচনাত শুই থকাৰ সময়ত ফোন আহিল আমাৰ মামা আইতাৰ পৰা ফোন আহিল তেতিয়া ক'লে কি নিউজত দি আছে চোৱাচোন তাৰপিছত চালোঁ তাৰপিছত ভয় লাগিল এতিয়া বহুত ভাল লাগিছে গোটেই পৰীক্ষা দিয়াৰ পৰাই এটা মনত আচলতে ক্লাছ টেন আৰম্ভ হোৱাৰ পৰাই এটা মনত ৰাখি কেনে বোৱা হয় মেট্ৰিকৰ ৰিজাল্টটো বাৰ বছৰ পঢ়ি এইটো প্ৰথম পৰীক্ষা ডাঙৰ পৰীক্ষা সেয়ে বহুত ভাল লাগিছে আজি তোমাৰ তলৰ যিটো প্ৰজন্ম আহি আছে এই প্ৰজন্মক কি আহ্বান জনাব পোনপ্ৰথমতে এইটো ক'বলৈ গ'লে কি নতুন যোনটো পেটাৰ্ণটো হৈছে মই ভাবিছোঁ কি সেইটো যদিও টাফ হৈছে কিন্তু বহুত ভাল হৈছে কাৰণ পিছলৈকে ল'ৰা ছোৱালীবোৰে মাইণ্ডছেটটো সেনেদৰে হৈ যাব কি কোন পদ্ধতিৰে পৰীক্ষা অনুষ্ঠিত কৰা হৈছে তুমি কি কোৱা ঠিকে আছেনে ঠিকে আছে মোৰ মতে এইটো ভালেই হৈছে কাৰণ ভালদৰে আজি কিতাপৰ ভালদৰে পঢ়িবলগীয়া হৈছে এতিয়া এডভানটেজ হয় এটা পাছলৈকে

গীত গীতটো নাই নাই শুনি কোনটো গীত ভাল পোৱা শুনি শুনি ভাল পোৱা বুলি ক'বলৈ গ'লে পাপনদাৰ গীত পাপন দা গীত নালগে না ঠিক আছে আমি শুভেচ্ছা জনাইছোঁ নিজৰ ইন্দৰ তৰফৰ পৰা আৰু আৰু তেওঁৰ মাতৃ আমাৰ লগত উপস্থিত আছে কুলেন্দ্ৰ চৌধুৰী আৰু জৰ্ণা চৌধুৰীৰ মাতৃ তেওঁৰ উপস্থিত আছে কুলেন্দ্ৰ চৌধুৰীৰ এগৰাকী বন বিষয়া আৰু মাতৃৰ পৰা জানিব বিচাৰিম যিহেতু পুত্ৰৰে এনেকুৱা ফলাফল আজি উখল মাখল এক পৰিৱেশৰ সৃষ্টি হৈছে গতিকে কেনেকুৱা লাগিছে আপোনাৰ আজি ভাল লাগিছে মোৰ বুলিয়েই নহয় চবৰে ভাল লাগিছে আজি আৰু সকলোৰে জেঠীমা ঘটৰো গোটে মাখাৰে মানে সি সৰুৰ পৰা ভবা হৈছিল আৰু এইটো বি মানে হ'ব বুলি এটা কিবা এটা ভাল ৰেজাল্ট হ'ব বুলি গতিকে আজিতো ৰেজাল্ট পালোঁ ভাল লাগিছিল গাইড মানে আৰু সৰু এনে সেনেকে কৰিব নালাগে তাক কিন্তু এনে পঢ় বুলি ক'ব নালাগে তাক সি নিজে পঢ়ে নিজে পঢ়িয়ে সি মানে মাত্ৰ মাতে চাই থাকবা লাগে চাওঁ আৰু মাজে মাজে যায় সি কি পঢ়ছে সেইখিনিয়ে অঁ টিউশ্যন আছিল আৰু সৰুৰ পৰা নহয় ক্লাছ ছেভেনৰ পৰা আছিল ইংলিছত আছিল তৰালি মেম আৰু বাকী মেথছ এডভান্স আৰু ছাইন্সত আছিল সিহঁতৰে স্কুলৰ ধ্ৰুৱ ডেকা ধব ডেকাই ক্লাছ ছেভেনৰ পৰাই শিকাইছে শিক মানে খুব আশা কৰিছিল তেখেতে আৰু তৰালি মেমেতো কৈছিলে মানে এই মানে এটা ভাল ৰিজাল্ট ক'ব কৰিব বুলি তেখেতসকলক মই মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ